মৰমৰ নাতিনীজনী আৰু এতিয়া অন্নপ্ৰাশন পাতিছোঁ ইয়াৰ এতিয়া সম্পূৰ্ণ উঠোঁতে এফালে পাঁচ মাহ কমপ্লিট হ'ব গতিকে পাঁচ মাহত নিয়মটো কৰি থৈ দিছোঁ এনায়ক মোমায়েকত আহি আছে এতিয়া আমি আয়োজন কৰিব লৈছোঁ এইফালে চোৱা আইনী এফালে চোৱা এইফালে চোৱা এইফালে চোৱা এইফালে চোৱা এয়া মোৰ নাতিনীজনী এইফালে চোৱা এইফালে চোৱা আজি তুমি মাম্মা খাব লাগিব বেটা তুমি মাম্মা খাব লাগিব তুমি মাম্মা খাব লাগিব ইয় বন্ধু আপোনালোকে চাব আজি এনে থুলমূলকৈ ৰাখিম এয়া মুখত ভাতিয়া মানে এই বয়সৰ তুলনা ইয়াৰ বহুত এডভান্স গতিকে খাবলৈ বিচৰা কাৰণে আমি এনে নিয়মটো কৰি থ'ব লৈছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আমাৰ নাতিনীজনী ছোৱালী মুখত ভাত দিয়া অন্নপ্ৰাশন পাতিবলৈ লৈছোঁ মানে সৰুহাকৈ নিয়মটো এহাৰ মাংসৰ ৰেচিপি আপোনালোকক অকণ শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ এয়া তেল পকিলে মই গৰম মচলা কেইটামান দি দিছোঁ পিঁয়াজ দিছোঁ এক চামুচ ডেৰ চামুচমান লগাইছোঁ প্ৰয়োজন হ'লে আকৌ দিম হালধি এক চামুচ আৰু অকণমান দিছোঁ আপোনাৰ ৰং জলকীয়া এচামুচ দিছোঁ ইয়াৰ পৰা খুন্দি ঘৰতে খুন্দি থোৱাৰ গুড়ি এক চামুচ দি দিছোঁ মচলাৰ এচামুচ দিছোঁ এতিয়া মই এইখিনি অকণমান লৰাই লওঁ গেছ কমাই দিছোঁ এয়া খুন্দি থোৱা নহৰু আৰু আদা আধা দি দিছোঁ খুন্দি থোৱাৰ কাশ্মীৰ জলকীয়া গোটা জলকীয়া দুটা লৈছিলোঁ জালুক গুটি আপোনাৰ অকণমান দি থৈ দিছোঁ বেছি আনি লৈছোঁ দি দিছোঁ এয়া হাঁহ মাংস এয়া মাংসৰ তেলো বাঢ়ি গৈছে এতিয়া মই আলু কাটি থৈছোঁ আলু দি দিছোঁ আলু দিয়াৰ পাছত মই আকৌ দহ মিনিটৰ কাৰণে আকৌ ঢাকনি দি ৰাখোঁ এতিয়া হৈছে চাগে দিছোঁ এয়া বিলাহী দি দিছোঁ এতিয়া আকৌ এনেকুৱা বিলাহী আৰু আলুৰ এই কোমল হ'বৰ কাৰণে মই আকৌ পাঁচ মিনিটমান ঢাকি ৰাখোঁ তাৰপিছত মই ৰাখিছিলোঁ এতিয়া মই এই গৰম পানী দিছোঁ গৰম কৰি ৰাখিছোঁ জোখত দিম কাৰণ এইটো আপোনাৰ গ্ৰেভি টাইপৰ হ'ব বৰ বেছি পানী নিদিওঁ সেইখিনি শুকোৱালৈকে মই বিছ পঁচিছ মিনিটমান ৰাখিব লাগিব কালাৰ কি ধুনীয়া হৈছে এতিয়া আলু বিলাহী সম্পূৰ্ণ সিজি লওক তাৰপিছত মই ঢাকনি দি ল'ম এতিয়া তাৰপিছত নমাই দিম এই পানীখিনি শুকাব গ্ৰেভি টাইপৰ হ'ব ঢাকনি দিছোঁ ঘৰত মই নিজে তৈয়াৰ কৰা এই গৰম মচলা দি দিছোঁ কাৰণ হাত গৰম মচলা দিলে ভাল লাগে এতিয়া হৈ গ'ল গেছটো মই অফ কৰি থওঁ এয়া আলু সিজিলে মই মুঠি ঠিক কৰি দিছোঁ এয়া মিঠাই মুখ মিঠাই কৰিবৰ কাৰণে এইটো হৈছে আপোনাৰ ডিম হয় বইল আকৌ এইটোৰ আপোনাৰ পায়স মেইনটো পায়স হয় আমাক খুৱাব লাগে এইফালে মাছ ফ্ৰাই কৰি দিছোঁ এই দাইল এই শুকান মাংস ভাজি এয়া হাঁহ মাংস মুঠতে আজি বেবীটো খাব নোৱাৰে তথাপিও নীতি নিয়ম হিচাপে আমি খুৱাব লৈছোঁ এতিয়া মোমাকে খুৱাব হাতে অলপমান ধৰি দিব হাতখন ভৰাই দিয়া আঙুলিটো আপোনালোকে আগলৈও এনেকুৱা মোৰ নাতিনীজনীৰ লগত মই ভিডিঅ' কৰি আপোনালোকে চাব যদি ভাল পালে লাইক কৰিব কমেণ্ট কৰিব লগতে ছাবস্ক্রাইব কৰি থ'ব তেতিয়ালৈ আজিলৈ বাই বাই নি বাই বাই কৈ দিয়া বাই বাই কৈ দিয়া বাই বাই কৈ দিয়া হাই দিয়া হাই দিয়া হাই কৈ দিয়া নাইনিক চাব আপোনালোকে দেই তোমাক আকৌ উশাহৰে গহ
sore.